নমস্কাৰ বন্ধুসকল সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এটা অন্য এটা ভিডিঅ' লৈ বন্ধু বান্ধৱীসকল সকলোৱে ৰিজাল্ট চাই আছে কিছুমানে চাব পাৰিছে কিছুমানে চাব পৰা নাই কাৰণ সিহঁতৰ নেটৱৰ্ক ডিষ্টাৰ্ব কৰি আছে সাৰ্ভাৰ বিজি হৈ থকাৰ কাৰণে সিহঁতে ৰিজাল্টটো চাব পৰা নাই আৰু মোৰ তাত এটা লিংক আছে যিটো লিংকৰ জৰিয়তে আপোনালোকে একদম ইজিলি আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব মই এতিয়ালৈকে বহুতৰ ৰিজাল্টটো চাই দিছোঁ আৰু সেৱা অনলাইনৰ যেটো অফিচিয়েল ওয়েবসাইট আছে সেইটো ওয়েবসাইটত কিন্তু ৰিজাল্টটো চাব পৰা নাযায় বহুতো বিজি হৈ আছে একদম সাৰ্ভাৰ বিজি হৈ আছে ইয়াত বহুত সময় ট্ৰাই কৰাৰ পিছত কিছুমানে পাব পাৰিছে কিছুমানে পোৱা নাই গতিকে মোৰ তাত আছে এক্টিভ লিংকটো আপোনালোকে লিংকটো কেনেকৈ পাব মই আপোনালোকক কৈ আছোঁ ডিসক্ৰিপশনত আপোনালোকে লিংকটো পাই যাব আপোনালোকে লিংকত গৈ ক্লিক কৰি আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব যদি কিবা প্ৰবলেম দেখায় সাৰ্ভাৰ বিজি আপোনালোকে 2-3 বাৰ ট্ৰাই কৰিব আপোনালোকে কিন্তু পাই যাব আৰু আপোনালোকে যে পাসওয়াৰ্ডটো পাহৰি গৈছে আপোনালোকে পাসওয়াৰ্ড কেনেকৈ ৰেষ্ট'ৰ কৰিব তাৰ ভিডিঅ'ৰ লিংকটো ডিসক্ৰিপশনত আছে আপোনালোকে গৈ চাব পাৰে